ডিগবৈত গণৰাজ্য দিৱসত ৰাষ্ট্ৰীয় পতাকা উন্মোচন কৰে IOCLৰ কাৰ্যবাহী সঞ্চালক দেৱজিৎ গগৈ। ডিগবৈ ৰাষ্ট্ৰীয় উৎসৱ উদযাপন সমিতি আৰু ভাৰতীয় তেল নিগম অসম অইল সংমণ্ডলৰ যৌথ উদ্যোগত ঐতিহাসিক ডিগবৈ জুবিলি খেলপথত অনুষ্ঠিত 75 সংখ্যক গণৰাজ্য দিৱসত CISF, AISF বিভিন্ন বিদ্যালয় আৰু মহাবিদ্যালয়ৰ সৈতে 25টা দলে মাৰ্চপাষ্টত অংশগ্ৰহণ কৰে। পেৰেড কমাণ্ডেণ্ট খৰবজিৎ সিঙৰ নেতৃত্বত হোৱা মাৰ্চপাষ্ট নিৰীক্ষণ কৰে মুখ্য অতিথি ভাৰতীয় তেল নিগম অসম অইল সংমণ্ডলৰ মুৰব্বী তথা কাৰ্যবাহী সঞ্চালক দেৱজিৎ গগৈ। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আজি আমি ডিগবৈ এই খেলপথাৰত 26 জানুৱাৰীৰ গণতন্ত্ৰ দিৱসৰ যি প্ৰগ্ৰেম অনুষ্ঠিত কৰিলোঁ সেই সম্পৰ্কে যদি আপোনালোকে মোক সোধে কি আজিৰ এই প্ৰগ্ৰেমটোৰ মহত্ব কি আছিল, তেতিয়াহ'লে মই ক'ব বিচাৰোঁ যে আজিৰ এই খেলপথাৰত 26 জানুৱাৰীৰ যিখিনি প্ৰদৰ্শন হ'ল সেই প্ৰদৰ্শনৰ এটা অতুলনীয় প্ৰদৰ্শন আমাৰ ভৱিষ্যত প্ৰজন্মৰ যিসকল ছাত্ৰ ছাত্ৰী সৰু সৰু কণ কণ মইনাসকলে প্ৰদৰ্শন কৰিলে তাৰ পৰা আমি অনুভৱ কৰিব পাৰোঁ যে আমাৰ ভৱিষ্যত প্ৰজন্মই আমাৰ ভাৰতবৰ্ষৰ বিষয়ে আমাৰ ভাৰতবৰ্ষৰ প্ৰগতিৰ ক্ষেত্ৰত কিমানখিনি অনুযোগ দিব পাৰিব। মই খুবেই সুখী হৈছোঁ সেই শিশুসকলৰ প্ৰদৰ্শনত আজি তেওঁলোকে যিটো প্ৰদৰ্শন কৰিলে সেইটো এদিনৰ ভিতৰত নহয়, তেওঁলোকে যথেষ্ট মই ভাবোঁ বহুদিনৰ কঠোৰ পৰিশ্ৰম কঠোৰ অনুশীলন কৰি আজিৰ দিনটোৰ কাৰণে নিজকে তৈয়াৰ কৰিছিলে। তাৰ লগতে আজি আমাৰ প্ৰতিৰক্ষা ক্ষেত্ৰত যিসকল লোক নিয়োজিত হৈ আছে এই অঞ্চলত তেওঁলোকে যিখিনি প্ৰদৰ্শন কৰিলে তাৰ পৰা এইটোৱে প্ৰতিপন্ন হৈছে যে আমাৰ ভাৰতবৰ্ষ আমাৰ প্ৰতিৰক্ষা ফালৰ পৰা যথেষ্টখিনি নিশ্চিত ৰূপত আমি সুৰক্ষিত। আমাৰ প্ৰতিৰক্ষা যিসকল দল আছে CISF, AISF, হোমগাৰ্ড, আৰ্মি সকলোৱে নিজকে যথেষ্টখিনি উন্নত কৰি ৰাখিছে আৰু তাৰে প্ৰদৰ্শন আজি ডিগবৈ এই খেলপথাৰত যিখিনি প্ৰদৰ্শন হ'ল তাৰ ফলত আমি নিশ্চিত ৰূপত আমি জানিব পাৰোঁ যে ভাৰতবৰ্ষ উন্নতিৰ শিখৰত আগুৱাই যোৱাৰ ক্ষেত্ৰত কোনো বাধা নাই। আজি আমি জানো ভাৰতবৰ্ষ বিশ্বৰ ভিতৰত যোৱাকালিলৈকে 6ষ্ঠ স্থানত আছিলে, আজি ভাৰতবৰ্ষ 5ম স্থানত আহিবলৈ সক্ষম হৈছে। পৃথিৱীৰ কিছুমান উন্নত দেশক পাছ পেলাই থৈ পেলাই তাৰ ভিতৰত ইউনাইটেড কিংডম এখন দেশ যাক পিছ পেলাই ভাৰতবৰ্ষ আজি উন্নতিৰ শিখৰত আগবাঢ়ি গৈছে। আৰু যিখিনি আমাৰ নেতাসকলে ভাৰতবৰ্ষৰ নেতাসকলে যিখিনি আৰু ভাৰতবৰ্ষৰ আমি ভাৰতীয় হিচাপে আমি যিখিনি প্ৰতিজ্ঞা আমি শপত আমি লৈছোঁ যে অদূৰ ভৱিষ্যতে ভাৰতবৰ্ষ বিশ্বৰ ভিতৰত প্ৰথম 1 নম্বৰ উন্নত দেশ হিচাপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ব আৰু তাৰে প্ৰদৰ্শন আজি আমি দেখা পালোঁ। আমাৰ ভৱিষ্যত প্ৰজন্মৰ সৰু সৰু কণ কণ যিসকল শিশু ছাত্ৰ ছাত্ৰীসকলে প্ৰদৰ্শন কৰিলে কিয়নো তেওঁলোকে ভৱিষ্যত ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰিব, ভাৰতবৰ্ষক আগুৱাই লৈ যাব। মই আজি নিশ্চিতৰূপে মই খুবেই সুখী হৈছোঁ তেওঁলোকৰ প্ৰদৰ্শন আজি ইয়াত দেখা পাই। ধন্যবাদ। এইবাৰ ঐতিহাসিক কল্যাণ নগৰী ৰাষ্ট্ৰীয় উৎসৱ উদযাপন সমিতি ডিগবৈ আৰু ভাৰতীয় তেল নিগম অসম তেল সংমণ্ডলৰ যুটীয়া উদ্যোগত প্ৰথমবাৰৰ বাবে আমি এই ঐতিহাসিক জুবিলি খেলপথাৰত অনুষ্ঠিত কৰিলোঁ। আমাৰ গতানুগতিক যিসমূহ কাৰ্যসূচী আছে সেই কাৰ্যসূচীসমূহৰ লগতে এইবাৰ ইয়াত
ভারতীয় তেল নিগম অসম তেল মণ্ডলৰ ফালৰ পৰা তেওঁলোকৰ বিভিন্ন বিভাগৰ চিত্রপথ প্রদর্শন করলে তেওঁলোকৰ যিসকলে লং সার্ভিস অ্যাওয়ার্ডটা তেওঁলোকে ইয়াত দিলে তাৰোপৰি যিটো আমাৰ কেন্দ্রীয় উদ্যোগ নিরাপত্তা বাহিনী আছে তেওঁলোকৰ দ্বারা বিভিন্ন তেওঁলোকৰ কুচকাওয়াজ দেখালে আৰু বিশেষকৈ তেওঁলোকৰ যিখিনি প্রশিক্ষণপ্রাপ্ত কুকুর আছে তেওঁলোকেও ইয়াত বিভিন্ন ধরনের খেল ধেমালি দেখুৱা ইয়াত উপস্থিত রাইজক যথেষ্ট আমেজ আৰু যথেষ্ট তেওঁলোকক উৎফুল্লিত করলে গতি এইটো এইবার ডিগবৈ কারণে এটা সঁচাকৈ এটা উল্লেখযোগ্য ঘটনা আর ভবিষ্যতেও আমি হয়তো এনে ধরনের গণতন্ত্র দিবস আমি উদযাপন করিম। গতি আজি এই গণতন্ত্র দিবসের দিনা এই যুগুলি খেলপথারপরে আমি রাষ্ট্রীয় উৎসব উদযাপন সমিতির হয়ে সমগ্র ডিগবৈবাসী রাইজক পুনর্বার গণতন্ত্র দিবসের অভিনন্দন আর অভিবাদন জ্ঞাপন করছো। আর এই কার্যসূচীত সকলে আহি যে অংশগ্রহণ করলে তার রাষ্ট্রীয় উৎসব উদযাপন সমিতির হয় সকলকে আমি আন্তরিক ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন।